নমস্কার প্রিয় ছাত্রছাত্রী আজি মই আলোচনা করলে গৈ আছো বিদ্যুৎ লেশনের উপর চার নম্বর টপিকট রোধকর প্রণালী বৈদ্যুতিক এটা রোধক এটা কেনদরে সংযোগ করা হয় ওপৰত আজি আলোচনা তাৰ তার তোমাল কই থ যদি তোমাদের উমর সূত্র বিষয়ে ভালদরে নজানা মোৰ ভিডিও আছে প্রার্থী বিদ্যুৎ লেশনের উপর গৈ চাই লবা বা কিতাব চাই লবা কারণ রোধকর প্রণালীর বিষয়ে জানিবলৈ হলে ওম শ্লো জানিব লাগিব লোক উমর জানিব লাগিব কাৰণ তাৰ কারণ তার গাণিতিক প্রয়োগ আমি ইয়াত কৰিম ৰোধকৰ প্ৰণালীত এতিয়া আলোচনা কৰিবলৈ গৈ আছো ৰোধকৰ প্ৰণালী ৰোধকৰ প্ৰণালী মানে হৈ গ'ল যে বৰ্তনী এটাত ৰোধক কেনেদৰে সংযোগ কৰিব পাৰি বৰ্তনী এটাত ৰোধক দুই ধৰণে সংযোগ কৰিব পাৰি শ্ৰেণীবদ্ধভাৱে আৰু সমান্তৰালভাৱে ৰোধক মানেটো গম পাইছাই তোমালোকে মানে পৰিবাহী ৰোধযুক্ত পৰিবাহী অৰ্থাৎ যিবোৰ ৰোধ বেছি সাধাৰণতে আমাৰ যিটো বৈদ্যুতিক তাঁতবোৰ হয়েই দাঁতৰে নিৰ্মিত তাঁতবোৰ ৰোধ একেবাৰে কম গতিকে তাতকৈ অলপ বেছি হ'ব লাগিব বা আমাৰ যিটো যন্ত্ৰ পাতি বাল্ব হওক বা পাংখাই হওক বা বিভিন্ন যন্ত্ৰ পাতি যিবোৰ আমি বৰ্তনিত সংযোগ কৰোঁ সেইবোৰো ৰোধক হয় গতিকে সেই ৰোধকবোৰ আমি কেনেদৰে সংযোগ কৰিব পাৰোঁ তাৰ বিষয়ে ইয়াত আলোচনা কৰা হৈছে এতিয়া শ্ৰেণীবদ্ধ সজ্জা আৰু সমান্তৰাল সজ্জা দুটা পৃথক পৃথক চিত্ৰ তোমালোকে দেখিবলৈ পাইছা এইটো হৈ গ'ল বৰ্তনী চিত্ৰ দুয়োটাই বৰ্তনী চিত্ৰ এটা হৈ গ'ল শ্ৰেণীবদ্ধ সজ্জা আৰু আনটো হৈ গ'ল সমান্তৰাল সজ্জা প্ৰথমটোত হোৱা ইয়াত বিভিন্ন ধৰণৰ প্ৰতীক আছে প্ৰতীকবোৰ তোমালোকে প্ৰতীকবোৰক লৈ কনফিউজ হ'ব নালাগে কাৰণ প্ৰতীকবোৰ আগতে আমি পাই থকা প্ৰতীকবোৰে হয় এইটো যিটো আছে বিদ্যুৎ কোষৰ প্ৰতীক বিদ্যুৎটো কেইবাটাও আছে অৰ্থাৎ বিদ্যুৎ কোষৰ সমষ্টি আৰু এইটো হৈ গ'ল এমিটাৰ এই আছে অৰ্থাৎ এমিটাৰ ইয়াৰ জৰিয়তে আমি প্ৰৱাস দেখোঁ অৰ্থাৎ বৰ্তনীটোত প্ৰৱাস দেখিবলৈ এমিটাৰ এটা লগাই থোৱা আছে আৰু এইটো হৈ গ'ল ভল্ভ মিটাৰ বিভ ভেদ দুটা মূৰত বিভ অৰ্থাৎ ইয়াত এক্স আৰু ৱাই বিন্দুৰ মাজত বিভেদ জুখিবলৈ ভল্ভ মিটাৰডাল লগাই থকা হৈছে এতিয়া আমাৰ আলোচনা কৰা বিষয় বিষয়বস্তুটো হৈ গ'ল ৰোধক ৰোধক কেনেদৰে সংযোগ কৰিব পাৰোঁ এই যে আৰ ওৱান আৰ টু আৰ থ্ৰী আছে সেইকেইটা হৈ গ'ল ৰোধক এইটো শ্ৰেণীবদ্ধ সজ্জাত সজোৱা ৰোধক অনুমান কৰিব পাৰিছা যে ইয়াত ৰোধকবোৰ এটাৰ পাছত এটাকে সংযোগ কৰা হৈছে আৰ ওৱান আৰ টু আৰ থ্ৰী তেনেধৰণে সংযোগ কৰা হৈছে আৰু এনেদৰে সংযোগ কৰাটোকে আমি ৰোধকৰ শ্ৰেণীবদ্ধ সজ্জা বুলি কব পাৰো অৰ্থাৎ ৰোধকবোৰ শ্ৰেণীবদ্ধভাৱে সজোৱা হৈছে আৰু দ্বিতীয় যিটো ছবি আছে বৰ্তমান চিত্ৰ তাত তোমালোকে দেখিবলৈ পাইছা যে ৰোধকবোৰ এইটো হৈ গ'ল ৰোধক আৰ ওৱান এইটো আৰ টু আৰ থ্ৰী তিনিটা ৰোধক আছে এই তিনিটা ৰোধক এটাৰ তলত আনটো সজোৱা হৈছে অৰ্থাৎ অনুভৌমিক শাৰী এটা দেখিবলৈ পাইছা তোমালোকে অনুভূমিক শাৰী অৰ্থাৎ অনুভৌমিকভাৱে সজোৱা হৈছে বা সমান্তৰালকে সজোৱা হৈছে আৰু এনেধৰণে সমান্তৰালকে যেতিয়া সজোৱা হয় তেতিয়া তাক সমান্তৰাল সজ্জা বুলি কোৱা হয় অৰ্থাৎ ৰুদ্ধকবোৰ এই সজ্জাটোত সমান্তৰালকৈ সজোৱা হৈছে গতিকে এই দুই ধৰণে সজাব পাৰি আৰু দুই ধৰণে সজালে আমি ইয়াত দুই দুইটাতে বেলেগ বেলেগ উমৰসূত্ৰ ব্যৱহাৰ কৰোঁ উমৰসূত্ৰ একেটাই কিন্তু বেলেগ বেলেগ ধৰণে আমি উমৰসূত্ৰ প্ৰয়োগ কৰিব লাগিব দুইটাতে আৰু দুইটাৰে প্ৰবাহ বেলেগ হ'ব বিভৱভেদ বেলেগ হ'ব সিহঁতৰ মাজৰ ৰোধ বেলেগ হ'ব গতিকে এইবোৰ কেনেদৰে বিভৱ বেলেগ বেলেগ হ'ব তাৰ কাৰণে আমি ইয়াত অমৰ সূত্ৰটো প্ৰয়োগ কৰিব লাগিব প্ৰথমতে আলোচনা কৰিছো শ্ৰেণীবদ্ধ সজ্জাৰ বিষয়ে এই শ্ৰেণীবদ্ধ সজ্জাত ৰোধকৰ শ্ৰেণীবদ্ধ সজ্জাত দুই মূৰৰ মাজৰ বিভৱভেদ এই দুই মূৰৰ মাজৰ বিভৱভেদ অৰ্থাৎ ইয়াত এক্স আৰু ৱাই বিন্দু দুটা দেখিবলৈ পাইছা এই এক্স আৰু ৱাইৰ মাজৰ যিটো বিভৱভেদ সেই বিভৱভেদটো আকৌ কি হয় মাজৰ যিটো প্ৰতিটো ৰোধক আছে সেই আৰ ওৱান আৰ টু আৰ থ্ৰী সেই প্ৰতিটো ৰোধকৰ দুই মূৰৰ মাজৰ বিভৱভেদৰ যোগ ফলৰ সমান অৰ্থাৎ এই দুই মূৰৰ মাজৰ বিভৱভেদটো যদি আমি ধৰি লওঁ প্ৰথমটো হ'ব ভি ৱান ছেকেণ্ডটো ভি টু আৰু আৰ থ্ৰীৰ ক্ষেত্ৰত হ'ব ভি থ্ৰী তেতিয়া এই ভি ৱান প্লাছ ভি টু প্লাছ ভি থ্ৰী ভি এই তিনিটাৰ যোগ ফলটো হ'ব এই এক্স আৰু ৱাই বিন্দুৰ মাজৰ কি বিভৱভেদ হ'ব অৰ্থাৎ বিভৱভেদবোৰ প্ৰতিটোৰে যুগ ফল কৰিলেহে আমি মোৰ বিভৱভেদটো পাম কিন্তু আৰু এটা কথা এইটো বিভৱভেদৰ কথাটো গম পালোঁ ইয়াত প্ৰবাহ হ'ল প্ৰবাহটো হ'লে গোটেই বৰ্তনিত একে থাকে গোটেই বৰ্তনিত একে প্ৰৱাহ চালিত হৈ থাকে ইয়াত আমি আৰু আই ওৱান আই টু আই থ্ৰীকে তেনেদৰে আমি ভাগ কৰিব নোৱাৰোঁ প্ৰবাহটো একে থাকে গতিকে উমৰসূত্ৰটো প্ৰয়োগ কৰিলে আমি এনেদৰে পাম যে উমৰসূত্ৰটো আছিলে বিভৱভেদ প্ৰৱাহৰ সমানুপাতিক ভি ইকুৱেল টু আই আৰ ইয়াত ভি ৱান এনেধৰণে হ'ব ভি ৱান হ'ব আই আৰ ওৱান ভি টু হ'ব আই আৰ টু ভি থ্ৰী হ'ব আই আৰ থ্ৰী আৰু প্ৰতিটো ক্ষেত্ৰত বেলেগ বেলেগকৈ আমি বিভৱভেদ ওলাব লাগিব হে গতিকে আৰু এইকেইটা লাষ্টত যোগ কৰিব লাগিব তেতিয়াহে আমি বিভৱভেদটো পাম এতিয়া আই আৰ মানে হৈ গ'ল ভি একেটাইটাৰ ভিতৰত আমি যিখিনি লিখিব পাৰোঁ তাৰপিছত ভি ৱান মানে আই আৰ ওৱান তাৰপিছত আই আৰ টু মানে ভি টু গতিকে এই আই আৰ ওৱান আই আৰ টু সেইখিনিকে দি দিলে আমি এনেদৰে পাম আৰ এছ আৰ এছ এছ বৰ্ণটোৱে ছিৰিজ বুজায় চিৰিজ মানে হৈ গ'ল শ্ৰেণীবদ্ধ সংযোগ যাক আমি ইংৰাজীত কোৱা হয় চিৰিজ কানেকশ্যন গতিকে এছ লিখি দিলে তোমালোকে গম পাবা যে শ্ৰেণীবদ্ধ শজ্জাত থকা ৰোধকেইটাত যোগ কৰা হৈছে বুলি গম পাবা আৰ এছ থাকিলে সেইটো কনফিউজ হ'বলৈ একো নাই বা আৰ এছটো নিদিলেও হৈ যায় কেতিয়াবা তোমালোকে এতিয়া চোৱা আৰ এছ চিৰিজৰ যিটো সমতুল্য ৰোধ বুলি কোৱা হয় এইটো হা যোগ ফলটোক আৰটো কি হ'ব আৰ ওৱান প্লাছ আৰ টু প্লাছ আৰ থ্ৰী কাৰণ আই দুইটা ছাইডে আছে আই কেনচেল গ'ল গতিকে কটা কাটি গ'ল আৰু মুঠ ৰোদটো হ'ব আৰ ওৱান প্লাছ আৰ টু প্লাছ আৰ থ্ৰী অৰ্থাৎ আগৰ এই যে এক দুই তিনি তিনিটা ৰোদ আছে সেইকেইটাৰ যুগ ফলেই হ'ব মুঠ সমতুল্য ৰোধ গতিকে বেছি কনফিউজ হ'বলৈ একো দৰকাৰ নাই একেবাৰে সহজ কথাটো হৈ গ'ল যে এই তিনিটা ৰোধক যুগ ফলেই হ'ব মুঠ সমতুল্য ৰোদ তাক মই আমি গাণিতিক সহায় গাণিতিকভাৱে উপস্থাপন কৰাৰ কাৰণে অলপ দীঘলীয়া হৈছে কিন্তু মেইন কথাটো হৈ গ'ল একেবাৰে চিম্পুল যে মুঠ ৰোধকবোৰ যুগ ফলেই হ'ব এটা প্ৰতিটো ৰোধকৰ যুগ ফলেই হ'ব মুঠ সমতুল্য ৰোধ গতিকে এনেদৰে আমি শ্ৰেণীবদ্ধ শ্ৰেণীবদ্ধ ভাৱে থকা ৰোধকবোৰ ৰোধ ওলাব পাৰো দ্বিতীয় এতিয়া সমান্তৰাল সজ্জাৰ ক্ষেত্ৰত মন কৰা আগতে যে বিভৱভেদবোৰ ভাগ হৈ গৈছিল শ্ৰেণীবদ্ধ শজ্জাত এতিয়া ইয়াত কিন্তু প্ৰবাহবোৰ ভাগ হব কাৰণ পৃথকে পৃথকে তাৰবোৰত প্ৰবাহ চালিত হব গতিকে প্ৰবাহ এই পৃথক পৃথকে চালিত হোৱা পৰিবাহীৰ থকা প্ৰৱাহত যুগ ফল গোটেইকেইটা যোগ কৰি আমি যিটো প্ৰৱাহ পাম সেইটো হ'ব মুঠ প্ৰৱাহ আৰু এই প্ৰৱাহ ভাগ হৈ যোৱাৰ কাৰণে ইয়াত প্ৰতিটো ক্ষেত্ৰতে প্ৰতিটো তাৰৰ ক্ষেত্ৰত প্ৰৱাহৰ ক্ষেত্ৰত উমৰ সূত্ৰটো বেলেগ বেলেগকৈ প্ৰযোজ্য হ'ব এনেধৰণে প্ৰযোজ্য হ'ব আই ওৱান আই টু আই থ্ৰীকৈ আমি প্ৰতিটোৰে বেলেগ বেলেগ ওলাব লাগিব আৰু এই এই আই ওৱান আই টু আই থ্ৰীৰ পৰা আমি ৰুট উলিয়াব পাৰিম আমি সোঁফালে থকাবোৰ লিখি দিলে কি হ'ব অৰ্থাৎ আই ওৱান ওৱান ইফালে থকাটো সোঁফালে থকাতো একেই গতিকে সোঁফালে থকাটো আমি লিখি দিলে ইয়াত পাই যাম এনেধৰণে পাম ভি আর এর উপর যে ভি আছে অর্থাৎ বিভব ইয়াত কি হয় সমান্তরাল সজ্জাত বিভব সকলোতে একে থাকে আগর যেটা শ্রেণীবদ্ধ সজ্জাত আছিলে প্রবাহ একে আসলে ইয়াত বিভব একে এক গতি আমি ভিটু নিলিখি এনে ধরনের পার আর হয় সমান্তরা সজ্জাত রোধকর যে রোদ উলিও সূত্র তো এইর জড়িয়ে আমি এই সূত্রটির জড়িয়ে আমি রোদ উলিয়াব এই ব্যবহার হয়ে থাকে রোদ উলিয়াওতে সমান্তরাল সজ্জার ক্ষেত্ৰত অর্থাৎ ইয়াত মন কৰিবলগীয়া এইটাই যে সমান্তৰাল সজাত মুঠ সমতুল্য ৰোধৰ প্ৰতিমান ৰোধৰ কথা দিয়া নাই ৰোধৰ প্ৰতিমানটোহে কৈছে ৰোধৰ প্ৰতিমানটো কি হ'ব বাকীবোৰৰ প্ৰতিমানৰ যোগ ফলৰ সমান প্ৰতিমানবোৰহে যোগফলৰ সমান হয় ৰোধটো নহয় গতিকে প্ৰতিমানটো মানে কি এক এটা ওপৰত আছে হয় নহয় গতিকে এইটোক উল্টাই দিলে আমি আচল ৰোধটো পাই যাম গতিকে অংক কৰোঁতে প্ৰতিমান লৈ ঘূৰিব লাগিব আৰু লাষ্টত আমি মানটো আচল মানটো ৰোধৰ মানটো উলিয়াব পাৰোঁহে এতিয়া কথা হ'ল আমি পালোঁ শ্ৰেণীবদ্ধ সজ্জা আৰু সমান্তৰাল সজ্জা গতিকে শ্ৰেণীবদ্ধ সজ্জা আৰু সমান্তৰাল সজ্জাক যদি আমি তুলনা কৰি চাওঁ তেতিয়া সমান্তৰাল সজ্জাটো বেছি উপযোগী কিয় উপযোগী মই এটা এটাকে বুজাই যাওঁ প্ৰথমতে কৈ দিছোঁ যে শ্ৰেণীবদ্ধ সজ্জাত প্ৰৱাহৰ পানটো গোটেই বৰ্তনীতে একে থাকে গতিকে দুই বা তাতোধিক যেতিয়া সঁজুলি আমি তাত ব্যৱহাৰ কৰোঁ তেতিয়া এটা অসুবিধা আহিব পাৰে অসুবিধা এনেধৰণৰ আহিব যে তুমি ধৰি লোৱা বাল্ব এটা জ্বলাইছা শ্ৰেণীবদ্ধভাৱে আৰু তাতে এটা বৈদ্যুতিক হিটাৰ ব্যৱহাৰ কৰিব লাগে হবিটো বৈদ্যুতিক হিটাৰ ইলেক্ট্ৰিকেল হিটাৰ এটা সংযোগ কৰিব লাগে তেতিয়া কি হ'ব ইলেক্ট্ৰিকেল হিটাৰটো তুমি জানা যে ইলেক্ট্ৰিকেল হিটাৰটোৰ কাৰণে যথেষ্ট প্ৰবাহ লাগিব কিন্তু বাল্বটোৰ কাৰণে নালাগে গতিকে বৈদ্যুতিক হিটাৰটো অন কৰিবৰ কাৰণে তুমি যথেষ্ট প্ৰবাহ দিলা তেতিয়া বাল্বটো ফুটি যোৱাৰ চান্স আছে হয়নে কাৰণে দুইটাৰ মানটো একে নহয় গতিকে এনেধৰণৰ এটাৰ পিছত এটা আমি সঁজুলিবোৰ ব্যৱহাৰ কৰিব নোৱাৰোঁ বৈদ্যুতিক বৈদ্যুতিক শ্ৰেণী বদ্ধ সজ্জাত বহুত ক্ষেত্ৰত কিন্তু সমান্তৰাল সজ্জাত কি হয় যে আমি আহিলাবোৰ সমান সজ্জাত যিহেতু পৃথকে পৃথকে আমি ব্যৱহাৰ কৰিব পাৰোঁ গতিকে ইয়াত আহিলাবোৰ ৰোধ অনুসৰি প্ৰবাহ লাভ কৰে আৰু সমান্তৰাল সজ্জাত আমি কেইবাটাও সঁজুলি পৃথকে পৃথকে ব্যৱহাৰ কৰিব পাৰোঁ উদাহৰণস্বৰূপে তোমালোকৰ যিটো ছুইচ বৰ্ড আছে বা আমাৰ ঘৰত যিটো ছুইচ বৰ্ড আছে বৈদ্যুতিক বৰ্ড সেই বৈদ্যুতিক বোৰ্ডটোৰ কথা তোমালোকে চিন্তা কৰিওৱা যে তাৰ পৰা ছুইচবোৰ ৰুমে ৰুমে গৈছে ক'ৰবাত পাংখা চলি আছে ক'ৰবাত টেলিভিজন চলিছে ক'ৰবাত গতিকে প্ৰতিটো আমি মানে নিয়াৰিকৈ চলাই যাব পাৰিছোঁ গতিকে এই সুবিধাটো সমান্তৰাল সজ্জাত আছে যিটো শ্ৰেণীবদ্ধ সজ্জাত নাই দ্বিতীয় যিটো কথা দ্বিতীয় কথাটো হৈ গ'ল যে শ্ৰেণীবদ্ধ সজ্জাত এটাত উপাদান এটা যদি বেয়া হৈ যায় বাকীবোৰো বিকল হৈ পৰে কাৰণ প্ৰৱাহ বন্ধ হৈ যাব এটাৰ পিছত এটা সংযোগ কৰি ৰখা হয় শ্ৰেণীবদ্ধ সজ্জাত গতিকে শ্ৰেণীবদ্ধ সজ্জাত এটা সঁজুলি বেয়া হ'লে বাকীবোৰ প্ৰবাহ বন্ধ হৈ যাব লাগিলে সঁজুলিটো ভালেই থাকক কিন্তু তাৰ মাজেদি যে প্ৰৱাহ চালিত বন্ধ হৈ গ'ল মাজত সংযোগ বিচ্ছিন্ন হৈ গ'ল সেইটো কাৰণে বাকীবোৰ বিকল হৈ পৰে কিন্তু সমান্তৰাল সজ্জাত তেনে নহয় কাৰণ এটা যদি বন্ধ হৈ যায় তেতিয়া বাকীবোৰ চলি থাকে তোমালোকৰ সেই চুইচবৰ্ডটো কথাই কল্পনা কৰি লোৱা তোমালোকৰ এটা ৰুমৰ বাল্বটো বেয়া হৈ গ'ল বা তাত থকা ষ্টাৰটো বেয়া হ'ল কিন্তু বাকীবোৰ তাৰো বা বাকীবোৰ ৰুমৰ যিটো বাল্ব বা পাংখাবোৰ ঠিকে ঠাকে চলি থাকে সেইটোৱে কথা তৃতীয় যিটো কাৰণ তৃতীয় কাৰণটো হৈ গ'ল যে সমান্তৰাল সজ্জাত মুঠ ৰোধ কম হয় সমান্তৰাল সজ্জাত মুঠ ৰোধ কম হয় যাৰ ফলত বেছি প্ৰবাহ চালিত হয় কিন্তু শ্ৰেণীবদ্ধ সজ্জাত হ'লে সেই ৰোধৰ পৰিমাণটো যথেষ্ট হয় বেছি হয় বহুত বেছি হয় চাৰি নম্বৰ কাৰণটো হৈ গ'ল যে সমান্তৰাল সজ্জাত আমি পৃথকে পৃথকে ছুইচ ব্যৱহাৰ কৰিব পাৰোঁ যাৰ ফলত প্ৰয়োজন নথকা সামগ্ৰীবোৰ নিজৰ সুবিধামতে আমি বন্ধ বা খোলা কৰি ৰাখিব পাৰোঁ ছুইচ অফ বা অন কৰি ৰাখিব পাৰোঁ যেনেকৈ আমি ছুইচ ব'ৰ্ডটোৰ কথাই চিন্তা কৰা আকৌ যে ছুইচ বৰ্ডটো এটা সমান্তৰাল সজ্জা গতিকে মই বাৰে প্ৰতিাই উদাহৰণটো দি আছোঁ যে ছুইচ বোৰ্ডটোত কি হয় যে আমাৰ যিবোৰ ৰুমৰ বস্তুবোৰ প্ৰয়োজন নাই সেইবোৰ আমি অফ কৰি ৰাখিব পাৰোঁ কিন্তু সমান্তৰাল শ্ৰেণীবদ্ধ সজ্জাত যদি আমি এটা বস্তু যদি অফ কৰিবলৈ যাওঁ তেতিয়া তাৰ লগত সংযোগ হৈ থকা বাকীবোৰ বন্ধ হৈ যাব গতিকে এইটো এটা বিৰাট ডাঙৰ সমস্যা আৰু এটা কথা হৈ গ'ল সেইটো কথা কিতাপত উল্লেখ নৰীক্ষাত নিলিখিলেও হ'ব যে এইটো প্ৰয়োজন অনুসৰি লিখিব পাৰিবা যে সেইটো হৈ গ'ল যে ইলেক্ট্ৰিকেল বিলটো ইলেক্ট্ৰিক বিলটো আমি শ্ৰেণীবদ্ধভাৱে সংযোগ কৰিলে বহুত বেছি হয় সমান্তৰাল সেইকাৰণে আমি সমান্তৰালভাৱে সংযোগ কৰিব লাগিব ঘৰুৱা বৰ্তন বিশেষকৈ সমান্তৰালভাৱে সংযোগ কৰিলেহে আমি মানে উপযোগীকৈ ব্যৱহাৰ কৰিব পাৰোঁ বিদ্যুৎ শক্তিক এতিয়া কেইটামান প্ৰশ্ন কৰি চাওঁ এটা প্ৰশ্ন লৈছোঁ দুই উম তিনি ওম আৰু ছয় উমৰ তিনিটা ৰোধক কেনেকৈ সংযোগ কৰিলে সিহঁতৰ মুঠ ৰোধ হ'ব চাৰি উম বা এক ওম দুটা প্ৰশ্ন আছে চাৰি উম ওলাব লাগে আৰু এক উম ওলাব লাগে আৰু ৰোধকেইটা দিয়া আছে দুই উম তিনি ওম আৰু ছয় উম এই তিনিটা ৰোধক কেনেদৰে যদি আমি সজাওঁ তেতিয়া আমি চাৰি উম পাওঁ প্ৰথমতে তোমালোকে আগৰ যিটো পঢ়িলা সেই তাৰ পৰা মনত পেলাই লোৱা যে শ্ৰেণীবদ্ধভাৱে যেতিয়া আমি সজাওঁ তেতিয়াহ'লে তাৰ যিটো মুঠ ৰোদ মুঠ ৰোদটো হ'ব আটাইতকৈ বেছি পাম গতিকে ইয়াত মানে আটাইকেইটা যুগ ফল আটাইকেইটা যুগ ফলটো হ'ব শ্ৰেণীবদ্ধভাৱে সজোৱা ৰোধকৰ মুঠ ৰোধ ইয়াত কি কি আছে দুই উম তিনি ওম আৰু ছয় উম আছে যদি গোটেইখিনি আমি যোগ কৰি দিওঁ প্লাছ কৰি দিওঁ তেতিয়াহ'লে কি হ'ব টু প্লাছ থ্ৰী টু প্লাছ থ্ৰী ফাইভ ফাইভ প্লাছ ছিক্স ইলেভেন ইলেভেন ওম হ'ব আৰু আমাক ওলাব লাগে চাৰি উম গতিকে ইলেভেন ওম ওলাব গতিকে চাৰি কোনো পদ্ধায় শ্ৰেণীবদ্ধভাৱে আটাইকেইটা সংযোগ কৰিলে গতিকে তোমালোকে এটা শ্ৰেণীবদ্ধভাৱে আৰু দুটা সমান্তৰালভাৱে সজাই চাব লাগিব মই এইটো কৰিছোঁ কাৰণে কৈছোঁ তোমালোকে যদি টান পোৱা বা এনেধৰণৰ প্ৰশ্ন বহুতে টান পায় গতিকে মই কৈছোঁ যে কেইটামান প্ৰশ্ন আছে তোমালোকে এইবোৰ আৰু সেই প্ৰশ্নকেইটা তোমালোকে দুই তিনিবাৰ কৰিবা তেতিয়া মনত থাকি যাব তেতিয়া পৰীক্ষা সময়ত সেইটো যদি আহে তেতিয়া অট'মেটিক মনত আহি যাব তোমালোকৰ মনত পৰিব আৰু দুটামান কথা তোমালোকে মনত পেলাই ল'ব লাগে যে শ্ৰেণীবদ্ধ আটাইতকৈ বেছি হয় আৰু সমান্তৰালত আটাইতকৈ কম হয় গোটেইকেইটা যদি সজাই দিওঁ গতিকে মাজত যদি থাকে মানটো তেতিয়া দুটামান সমান্তৰালত সজাব লাগিব এতিয়া আমি শ্ৰেণীবদ্ধভাৱে দুই ওমটো সজাইছোঁ আৰু বাকী তিনি আৰু ছয় ওমটো সমান্তৰালকৈ সজাইছোঁ ইয়াত এনেধৰণে আৰ ওৱান আৰ টু আৰ থ্ৰীকে আমি নাম দিছোঁ এতিয়া যোগ কৰিম শ্ৰেণীবদ্ধভাৱে আমি যদি শ্ৰেণীবদ্ধভাৱে দুই ওমটো সজাইছিলোঁ গতিকে সেইটো যোগ পাছত কৰিম সমান্তৰাল সজ্জাত থকা এই দুটা আমি প্ৰথমতে সিহঁতৰ অমতুল্য ৰোধটো ওলাই ল'ম যে এতিয়া হ'ব ওৱান বাই আৰ পি ইকুৱেল টু ওৱান বাই আৰ ওৱান আৰ টু প্লাছ ওৱান বাই আৰ থ্ৰী এনেদৰে আমি সূত্ৰ পাইছিলোঁ সূত্ৰমতে যদি আমি বহাই দিওঁ তেতিয়াহ'লে ক'ব ওৱান বাই আৰ টুৰ মানটো আছিলে থ্ৰী গতিকে ওৱান বাই থ্ৰী প্লাছ আৰ থ্ৰীৰ মানটো আছিলে ছিক্স গতিকে ওৱান বাই ছিক্স হ'ব এতিয়া এল চি এম ওলাম তিনি আৰু ছয় লখাকো হৈ গ'ল ছয় গতিকে তলত দিলোঁ ছয় ওপৰত হ'ব দুই যোগ এক তোমালোকে জানাই এইটো একেবাৰে সহজ আৰু এইটো হ'ব তিনি তিনি তলত থাকিলে ছয় গতিকে কাটা কাটি গ'লে কি হ'ব বা সৰু কৰিলে হ'ব দুইভাগৰ এক হ'ব গতিকে আৰ হ'ব দুইম কাৰণ আমি উল্টাই দিম এইটো ওৱান বাই আৰ আছিলে হয় নহয় এতিয়া আৰ হ'ব গতিকে বৰ্তনীটোত হ'ব আগৰ যিটো শ্ৰেণী পদত থকাটোত দুই ওম আৰু এইটো যোগ কৰিলে দুই যোগ দুই হ'ব দুই ওম যোগ দুই ওম হ'ব চাৰি ওম হৈ যাব হয় নহয় গতিকে এইটো হৈ গ'ল চাৰি ওম আমি পাই গ'লো এক নম্বৰ প্ৰশ্নটো সমাধান হ'ল এতিয়া দুই নম্বৰটো মনত পেলাই লোৱা যে ইয়াত এক উম ওলাব লাগে আৰু এটা কথা মই কৈছিলোঁৱেই যে সমান্তৰাল সজ্জাত যদি আমি আটাইকেইটা সজাই দিওঁ তেতিয়া আটাইতকৈ সৰু মানুহটো পাম আৰু আমাক ৰোধক দিয়াৰ ভিতৰত কি কি আছিলে দুই ওম আছিলে তিনিও মাছিলে আৰু ছয় ওম গতিকে এক উম এই তিনিটাতকৈও সৰু মানে আটাইতকৈ সৰু মানুহ সম্ভৱতঃ এক ওম হ'ব লাগে গতিকে এ কোমটা পাবলাম আটটাইকটা আমি শ্রেণী সমান্তরালভাবে সজাই দি সমান্তরাল অর্থাৎ এটার তলত আনটো সজাই দিন এনেদরে যদি সজাই দিই তো কি পাম আমি সূত্র প্রয়োগ করে লো ইয়াত সমতুল্য রু তুলা সূত্র তো ওয়ান বাই আর পি ইকল ওয়ান বাই টু প্লাস ওয়ান বাই থ্রি প্লাস ওয়ান বাই সিক্স তলর এল সিএম ছয় হব তারপিছর ওপর হব তিনি যোগ দুই যোগ এক সমান ছয় ছয়ভাগৰ ছয় ওলালে গতিকে ইয়াৰ সমতুল্য ৰোধটো হ'ব ওৱান হ'ব ছয় ছয় কাটকালে একবাৰ যায় হয় নে নহয় গতিকে ওৱান হ'ব গতিকে তিনিওটা ৰোধক সমান্তৰালভাৱে সজালে আমি এক হোম ৰোধ পাওঁ গতিকে এইটো তোমালোকে দেখিলা এনেধৰণে সমাধান কৰিলোঁ গতিকে তোমালোকে এনেধৰণে সমাধান কৰিবা প্ৰশ্নবোৰ বাজে বাজে মাজে মাজে কৰি থাকিবা দুই তিনিবাৰ তেতিয়া মনত থাকিব যিসকলে অংকত অলপ টান পায় কাৰণ সকলো ষ্টুডেণ্টে অংক মানে ইমান ভাল নাপায় কিছুমান ষ্টুডেণ্টে তেওঁলোকে বাৰে বাৰে কৰিব লাগিব কাৰণ পৰীক্ষাটো পাছ হ'বই লাগে হয় নহয় আৰু যেতিয়া আৰু আছে পাঁচ নম্বৰত প্ৰশ্ন এটা আছে তোমালোকে চাই ল'বা কিতাপত যে পাঁচ ওম আঠ ওম বাৰ ওম আৰু চৈধ্য ওম ৰুধ চাৰিটা কুণ্ডলী লগ লগাই পাব পৰা সৰ্বোচ্চ আৰু সৰ্বনিম্নম ৰোদ ওলাব লাগে এতিয়া সৰ্বোচ্চ মানে তোমালোক আটাইকেইটা শ্ৰেণীবদ্ধভাৱে সজাই দিয়া তোমালোকে কিতাপখনত চাই ল'বা মইতো কৰাই দিয়া নাই আৰু সৰ্বনিম্নটোৰ কাৰণে আটাইবোৰ সমান্তৰালভাৱে সজাই দিয়া আৰু ৰোধ ওলাবা তেতিয়া পাই যাবা তোমালোকে এন্সাৰটো আজিলৈ ইমানে বেছি কৰিবলৈ সময় নাই কাৰণ সময় লাগিব বেছি আৰু টাইম নাই বৰ্তমান অ'কে থেংক ইউ